এডবে বিশুদ্ধ খোৱা পানীৰ পৰা বিগত বছৰৰ পাছত বছৰ ধৰি বঞ্চিত হৈ আহিছে শ্ৰীৰামপুৰবাসী ৰাইজ। কোকৰাঝাৰ জিলাৰ গোসাঁইগাঁও সমষ্টিৰ অন্তৰ্গত বৃহত্তৰ শ্ৰীৰামপুৰত দীৰ্ঘদিন ধৰি বিশুদ্ধ খোৱা পানীৰ পৰা জীয়াতু ভুগিছে ৰাইজে। শ্ৰীৰামপুৰৰ স্থিত অসম চৰকাৰৰ পানী যোগান আঁচনিখনে বিশুদ্ধ খোৱা পানীৰ যোগান নিদিয়াত ক্ষোভিত হৈ উঠিছে স্থানীয় ৰাইজ। ৰাজ্যৰ বিভিন্ন প্ৰান্তত পানী যোগানৰ দায়িত্বত থকা অসম চৰকাৰৰ জনস্বাস্থ্য কাৰিকৰী বিভাগৰ গোসাঁইগাঁও সংমণ্ডলৰ অধীনস্থ শ্ৰীৰামপুৰৰ পানী যোগানৰ আঁচনিখনৰ পৰা ৰাইজে যথোচিত সুবিধা আদায় কৰিবলৈ সক্ষম হোৱাৰ পৰিৱৰ্তে সমস্যাৰহে সন্মুখীন হৈছে। 2011 চনৰ 29 ছেপ্টেম্বৰত নিৰ্মাণ কৰা পানী যোগান আঁচনিখন বিকল হৈ থকাৰ লগতে নিম্ন মানদণ্ডৰ সা সম্পত্তি ব্যৱহাৰ কৰাৰ বাবে পাইপবিলাক জৰাজীৰ্ণ অৱস্থাত পৰি থকা দেখা গৈছে। শ্ৰীৰামপুৰৰ পানী যোগান আঁচনিয়ে সাঙৰি লোৱা পকী টেপ ৰাস্তাৰ কাষত বৰ্তমান ফুলদানি সদৃশৰ ৰূপত পৰিত্যক্ত অৱস্থাতে পৰিণত হৈছে। পানী যোগান আঁচনিখনত কৰ্মৰত কৰ্মীয় নিজৰ মই মতালিৰে সময় প্ৰীতি কোনো গুৰুত্ব আৰোপ নাৰাখি অনিয়মতকৈ পানী যোগান ধৰা বুলি স্থানীয় ৰাইজে অভিযোগ উত্থাপন কৰিছে। এতিয়া প্ৰশ্ন হয়, পৰিৱৰ্তনৰ শ্লোগান দিয়া চৰকাৰখনে গাদী দখল কৰাৰ পাছত এয়াই নেকি জনসাধাৰণৰ প্ৰতি দায়িত্ব? বিশ্বজিৎ চৌধুরী and 365 Live.